घर मानु ना मोर मानुजनी ढुकवा इतना बीस बस पारे हल मानने बीस बस मैं खेती तो कर ला तीन आसेटी सहयोग कै मानने तार पद गुस जाए के पाँच सत सिंग हजरा कर मैं ला धीरे लगे थकूँ दिन मानने আপুনি সকাই আসনি লাভ কইছে না নাই করা সকাই এগো আসনি পোয়া নাই নাই পোয়া আমাৰ গাঁওখনৰ এও এগৰাকী ব্যতিক্রমী মহিলা আমাৰ এই ৰাঙলী গাঁৱৰ তেও কেতিয়াও নিজৰ কামৰ পৰা তেখেত কেতিয়াও হাৰি না যায় কাৰো ওপৰত তেখেতে বিশেষ কৰি চৰকাৰী আসনি শাসনি এইবিলাকৰ ওপৰত তেখেত কেতিয়াও নিৰ্ভৰশীল নহয় নিজে হাতে কামে লাগি যায় তেখেতৰ লগত তেখেতৰ লৰা তিনিজনে সহায় সহযোগ কৰে আৰু কৰোনা আতংকৰ কাৰণে যি লকডাউন ঘোষণা হৈছিল লকডাউন ঘোষণাৰ দ্বিতীয় সপ্তাহত যেতিয়া আমাৰ গাঁৱৰ মানুহবিলাকৰ কোনো কাম কাজ নাইকিয়া হৈ গৈছিল তেতিয়া তেওঁ কি কৰিলে তেখেতৰ লৰা তিনিজনক লৈ তেওঁৰ এই পথাৰ মাটিখিনি কোৰ মৰাত লাগি গ'ল